নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিলে 11টা বাজিলে আৰু এতিয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আপোনালোকে চাই যাওক ক্লাছলৈকে। আৰু আজি যিহেতু ছানডে আৰু আজি আমি ভাবিছোঁ মানে কিবা এটা প্লেনিং কৰিছোঁ সৰু সুৰাকৈ। মানে কি হয়, আমাৰ মানে ভিত্তিহঁতে পিকনিক বুলি কৈ আছে, তো আমাৰ ইয়াত মানে প্ৰব্লেম কি, দিনৰ ভাগত মানে ওচৰতে মাছ মাংস তেনেকুৱা মানে পোৱা নাযায়। আছে এখন বজাৰ মানে তাত মানে যাব, সেইকাৰণে মানে যোৱা নহয় আৰু যাব নোৱাৰোঁ। আৰু আবেলিৰ সময়তহে এখন দোকান আছে, তাতে মাংস কাটে, কিন্তু আবেলি হ'লেতো নহ'ব, এতিয়াই আমাক লাগে। তো এতিয়া আমি কি ভাবিছোঁ যে চবে মানে পইচা তুলি কণী দিয়ে পিকনিক বনাওঁ আৰু মানে তেনেকৈ আৰু হাঁহি উঠিছে। আৰু অলপ অলপকৈ আৰু দুখীয়া মানুহ যিহেতু, তো বাহিৰত যাব নোৱাৰোঁ, তো সেইকাৰণে ভাবিছোঁ ঘৰৰ মানে পথাৰতে পিকনিক কৰা যাওক। তো সেইকাৰণে আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ এতিয়াহে ভাবিছোঁ, সেইকাৰণে মানে দেৰি হ'ল আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে। আৰু তো আপোনালোকে ভিডিঅ'টো চাই থাকক লাষ্টলৈকে। আৰু ক'ব বিচাৰিছোঁ যে যিসকলে মোৰ চেনেলত নতুন আহিছে সকলোকে কৈছোঁ, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলি জইন হৈ ল'ব। আৰু যিসকলে আগৰ পৰা আছে সকলক বহুত বহুত ধন্যবাদ। তো ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাই থাকক। আৰু কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰি যাম। আৰু পিকনিক খোৱা মানে বেলেগ মানুহ নাই আৰু, আমাৰ ঘৰৰে কেইজন, মই সৰু বা আৰু এজন মানে বোৱাৰীবিলাক আৰু মই দেখিছেনে, ইমান কম বয়সতে মই মানে বোৱাৰী পাই গ'লোঁ আৰু। আপোনালোকে আচৰিত হৈছে চাগে, মানে ইমান কম বয়সতে আৰু বোৱাৰী পোৱা সম্ভৱ নাই, কিন্তু মই পাইছোঁ, মোৰ ভাগ্যটোৱে বেলেগ ধৰণৰ। তো হয় আপোনালোকক জনাই দিলোঁ আৰু। তো এইকেইজনীয়ে আমি খাম, আৰু নাতি পুতি সেইবিলাক আছে আৰু, তো বেটি আৰু ভতিজা, তো এইবিলাকে লগ হৈ খাম আৰু। তো আপোনালোকক দেখুৱাই যাম অলপ অলপকৈ, আপোনালোকে চাই থাকক ক্লাছলৈকে। আৰু এইফালে দেখিছে আমি চব্জিখিনি তুলি ল'লোঁ চবৰে পৰা, আৰু কিছুমানখিনি আনিলোঁ, আৰু এয়া এইবিলাক খোৱা বস্তু আৰু চাও খাম মানে। আৰু আলু লৈ আহিলোঁ, আৰু এইফালে মিঠাতেল, এয়া মিঠাতেল মছলা চব্জি এইবিলাক মিঠাতেলখিনি কিনি আনিছোঁ, আৰু চব্জি এইবিলাক চব তুলি ল'লোঁ চবৰে ঘৰৰ পৰা এটা এটাকৈ মানে, কাবাৰ কবি বন্ধাকবি, কাবাৰ ধুনীয়া, কাবাৰ কিবা এনেকৈ তুলি তুলি লৈ ল'লোঁ। আৰু এনেকৈ পিকনিকখিন বনাওঁ আৰু হাঁহিও উঠিছে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব পাৰিম মানে। এনেই আৰু এইবিলাক কৰি সৰু সৰু কিবা কৰি ভাল লাগে আৰু মনবিলাকো অকণমান, তো চব সেয়াই ক'বলগীয়া আছিল। তো আপোনালোকে চাই থাকক। তো পিকনিক খোৱা জেগাখিনি বনাই ল'লোঁ মানে, ঘিৰি বিৰি ল'লোঁ আৰু, কাৰণ বহুতে বতাহ। আৰু এইফালে ইয়াত দেখিছে কণী, 18টা কণী এতিয়া বইল দিম আকৌ, তাৰপিছত বেলেগ যা যোগাৰবোৰ কৰি থাকিম। এইফালে দেখিছে এয়া, এইফালে দেখিছে এনেকৈ লৈ লৈছোঁ। আৰু চাৰিওফালে মানে ৰ'দ, এয়া দেখিছে পথাৰৰ চাৰিওফালে ৰ'দ, এইখিনিতে চাহ আছে, তো ইয়াতে খাম আৰু। তো আপোনালোকক দেখুৱাই থাকিম অলপ অলপকৈ। এয়া দেখিছে ইয়াতে পানী গৰম দিছোঁ, ইয়াতে কণীকেইটা দি দিওঁ আৰু। তো এতিয়া এয়া দেখিছে চাহ বনাই ল'লোঁ আমাৰ পিকনিক পাৰ্টিৰ কাৰণে, এয়া চাহ নিমকি এইবিলাক। তো আমি চাহখিনি খাই লওঁ আৰু, ভাত লাহে লাহে হৈ আছে, তো এইখিনি চবকে খাব দিওঁ আৰু ময়ো খাওঁ লগতে, আৰু এই চাহখিনি চবকে দি দিওঁ। আৰু এইফালে দেখিছে ইয়াতে আছে গানটো মানে বাজি আছে আৰু, তো এইখিনি মই মিউট কৰি দিছোঁ। আৰু এইফালে মই ভাজিছোঁ কণী, আৰু এয়া দেখিছে আজি মানে চবেই কণী দিয়ে খাম আৰু, দুটা দুটাকৈ লৈছোঁ চবে। তো এয়া মই ভাজি আছোঁ আৰু বায়ে এইফালে চব্জি কাটি আছে, তো মই এইখিনি ভালকৈ নমাই লওঁ, তাৰপিছত আৰু আছে অলপ, সেইখিনিও ভাজি ল'ম। আৰু এইফালে বাৰ চব্জি কটা হৈয়ে গ'ল, তো এতিয়া পায়ে বনাই আছে চব্জিখিনি, তো বন্ধাকবি আলু সেইবিলাকে দি দিছোঁ, তো এইখিনি হৈয়ে গ'ল, পাৰে বাৰ চব্জিখিনিও হৈ গ'ল। আৰু ইয়াৰ পিছত পনীৰ চব্জিখিনি বনাব, পায়ে বনাব, সেইটো মই নবনাওঁ। আৰু এইফালে দেখিছে এইখিনি ৰেডি, বহুতেই সোৱাদ হৈছে, ধুনীয়া হৈছে খাবলৈ। আৰু এইফালে আমি চবে বহি ল'লোঁ, মই লাষ্টত আৰু বহি আছোঁ, কিন্তু বহিবৰ কাৰণে মোৰ জেগা নাই, তো এইফালে মই এখন কিবি বহা পিৰাই লৈ গৈছোঁ আৰু তাতে বহি খাম আৰু। তো চবে খোৱা ষ্টাৰ্ট কৰিছে, ময়ো বহি ল'লোঁ আৰু এতিয়া খাই লওঁ চবে মিলি। এনেকৈ মানে বহুত দিনৰ মূৰত এনেকৈ খাইছোঁ, সেই বছৰত খাইছোঁনে নাই তো মনত নাই, কিন্তু এই বছৰৰ আজি প্ৰথম ডিচেম্বৰ মাহত, তো খাই ভাল লাগিল বহুত। আৰু তো চবে মিলি এনেকৈ খাব, মাজে মাজে এনেকৈ খাব লাগে, তো ভাল লাগি থাকে আৰু।
তো ইফালে সবৰ বাচ্চা বিলাক দেখি সবৰ এটা এটাকে মানে বাচ্চা আৰু ইফালে ভতিজনী আহিছিলে মানে সময়তে তাক মই মানে ৰাখি দিলোঁ আৰু তো থাক আমাৰ লগত পিকনিক খাই যাবি তো মানে ইহঁতে আৰ্টত গৈছিলে সৰুবাৰ লৈ গৈছিলে তো সিহঁতৰ পৰা আহি তাই মানে সোমালে আৰু কেনেকৈ মানে এৰি খাব মন নাযায় তো তাকো ৰাখি দিলোঁ তো তাকো ইয়াতে দি দিছোঁ দেখিছে আপোনালোকে তো এয়া সবেই মিলি খাই আছোঁ আৰু সবেই ফূৰ্তি লাগিছে এতিয়া আপোনাৰ আমি খাই লওঁ তাৰপিছত আপোনালোকে একেবাৰে লগ পাই আছোঁ গুড ইভিনিং এভৰিওৱান এতিয়া মানে সন্ধিয়াই হ'ল আৰু আপোনালোকৰ আগত এতিয়াহে আহিলোঁ পিকনিক খাই কামবিলাক কৰি ল'লোঁ মোজা চাফ কৰা তো সেইবিলাক কৰি ল'লোঁ কৰাৰ পাছত এতিয়া আপোনালোকৰ আগত আহিছোঁ আৰু আমি এনেকৈ পিকনিক খালোঁ আৰু সৰু সুৰাকৈ চবেই মিলি ভাল লাগে চবেই এনেকৈ মানে কেতিয়াবা কেতিয়াবা এনেকৈ খায় কিন্তু পিকনিক খোৱা ইমান দিন অহা নাই তথাপিও মানে আমি খালোঁ আৰু খাব মন গৈ আছিল তো সেইকাৰণে খালোঁ আৰু কিহেদি খালোঁ আপোনালোকে দেখিলে মানে এনেই আৰু আৰু দুখীয়া মানুহৰ এনেকুৱা পিকনিক হয় যে আপোনালোকে দেখিলে কেনেকৈ খালোঁ এনেকৈ সৰু সুৰা কামবোৰ কৰি ভাল লাগে আৰু তো মানে চবেই মিলি একেলগে খালোঁ তো বহুতেই ভাল লাগিলে আৰু ফূৰ্তিও কৰিলোঁ তো সেয়াই আৰু মানে এইখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আজি আৰুনো কি ক'ম তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আপোনালোকক যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলিত জইন হৈ ল'ব তো ধন্যবাদ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে